Hello everyone, welcome to Advait IAS Academy. So, আজি আমি discussion কৰিম mains CCE 2025 answer writing class. আজি day 2 হয়. Welcome to another important class. আজিও আমি discussion কৰিম GS paper 1. Not অহা এটা question, 10 marks এটা question আমি discussion কৰিম within 150 words. Okay, very important for our upcoming APSC CCE mains examination. Okay, so কালি আমাৰ day 1 আছিল, কালি আমি এটা question discussion কৰিছিলো, আজিও আমি এটা question discussion কৰিম actually mainsৰ যেটো আমাৰ answer writing of pattern টো actually কেনেকুৱা হয়. Okay, so let's start the class without wasting much time. Kali ami exam or answer writing or actually pattern to kenekwa hoy tar bikhoye somu abhag disu. So aji ami directly discussion korim regarding the question answer to ami directly discussion korim. Kali ami discussion korisu details ot je amar exam or pattern to kenekwa hoy, mains ami keneke likhibo lage, kiman marks or question ahe. So hekhini ami discussion korisu. So hope question to apnaloke dekha paise. So a question to আহিছিল আমাৰ CCE 2025 কেতিয়া আহিছিল question to মই এবাৰ লিখি দিম বোৰ্ডত যে CCE 2024 আছিল ওকে 2024 মেইনছ এখন আছিল আমাৰ GS1 ত আহিছিল আৰু এটো আছিল আমাৰ 10 মাৰ্কছৰ question আৰু 150 words ভিতৰত মই লিখিব লাগে question to কি আছিল যে what is human development কি হয় okay so what are the indicators to measure human development okay human development ami keneke measure kora jay indicators bu ki hoy khudise okay so question to ohomia ingradi duitate amai dia ase so apnaloke ohomia madhyamoto pai jabo moi bikhekkoi english content to discussion korim okay to what extent do you think these indicators can contribute to an inclusive measures of human development okay so question to jodi apnaloke ohomiyat sai ohomiyat moi jodi ko je amar this is in Assamese the manav unnoyonor ortho ki manav unnoyonor mapkathir sূচক সমূহ কি এটো question to amar ohomia english দুটাতে দিয়া থাকিব so manav unnoyonor সামগ্ৰিক পৰিমাপৰ ক্ষেত্ৰত এই সূচক সমূহ অৱদান কিমান বুলি আপুনি ভাবে that means কিমান বুলি ভাবে মানে মই analysis কৰিব লাগে যে কিমান এই সূচক সমূহে যিবোৰ ইন্ডিকেটৰ হয় হেবোৰ কিমানখিনি সাকসেস পাইছে human development ত আৰু কিমানখিনি সেই ইন্ডিকেটৰস বু ফেইল হৈছে কিমান ইনক্লুসিভ বা কিমান এক্সক্লুসিভ কোড ফেইল হৈছে কোড সাকসেস পাইছে সেইখিনি পইণ্টতে মই এই 10 নম্বৰ ভিতৰত এটো লিখিব লাগে 150 words গতিকে কোৱেশ্চনটোত মই দেখা পাইছো মই ডাইৰেক্টলি গুছি যাম ইংলিশ পাৰ্টটোত ওকে মোক কি খুদিছে যে তিনটা পাৰ্টত মই আনসাৰটো লিখিব লাগিব ওকে ইয়াতে ইন্ট্ৰোডাকশন বুলি তেনেকৈ একো নালাগে ডাইৰেক্টলি মই কি লিখিম যে হিউম্যান ডেভেলপমেন্ট মানে কি হয় what is human development একদম সিম্পল ভাষাত লিখিবলৈ চেষ্টা কৰিম এটো এনসিআরটি আমাৰ কনসেপ্ট হয় বহুত ইম্পৰ্টেন্ট হিউম্যান ডেভেলপমেন্টৰ বিষয়ে কোৱেশ্চন আহিয়ে থাকে মেইনছটো আহে প্ৰিলিমিনাৰীটো আহে হিউম্যান ডেভেলপমেন্ট ইনডেক্সৰ ওপৰত কোৱেশ্চন আহি থাকে গতিকে হিউম্যান ডেভেলপমেন্ট কি হয় হেতু মই একেবাৰে প্ৰিসাইজলি উইদিন 30 to 40 words মই লিখিবলৈ চেষ্টা কৰিম হেতুৱে মোক কি হ'ব এই কোৱেশ্চনটো কাৰণে যেটো 10 মাৰ্কছৰ কোৱেশ্চন হয় সো মই ডাইৰেক্টলি আই উইল ৰাইট what is human development মানে কি হয় হেতু মই ইয়াতে লিখিম প্ৰথমতে ঠিক আছে সো হিউম্যান ডেভেলপমেন্টৰ যেটো টাৰ্মটো একচুয়ালি কোনে ইন্ট্ৰোডিউস কৰিছিলে দি কনসেপ্ট অফ হিউম্যান ডেভেলপমেন্টৰ কোনে ইন্ট্ৰোডিউস কৰিছিলে ইট ওয়াজ বাই ডক্টৰ মেহবুবুল হক হেতু মই হাইলাইট কৰিম কনসেপ্টটো কোনে হাইলাইট ইন্ট্ৰোডিউস কৰিছিলে ডক্টৰ মেহবুবুল হক ওকে ইট according to him according to Dr. Hawk human development মানে কি হয় যে it enlarge the people's choice and improve their lives যে মানুহৰ যিবোৰ চয়েস সমূহ হেবু এনলাৰ্জ কৰি দিয়ে এডুকেশন হক হেলথ হক ওকে বাট আদাৰ যিবোৰ বেসিক চয়েস বোৰ আছে তেওঁলোকৰ হেবু কি হয় যে এমপ্লয়মেন্ট অপৰচুনিটিজ ওকে এতিয়া হেবু কোৱা লগে লগে মই কি বুজি পাইছো যে হিউম্যান ডেভেলপমেন্ট মানে কি বুজা পাইছো যে মানুহৰ যিবোৰ চয়েস বোৰ বেসিক চয়েস বোৰ হে বেসিক চয়েস বুলি কোৱা লগে লগে মোক কি আহিব যে এডুকেশন হেলথ ওকে আৰু কি এমপ্লয়মেন্ট এবোৰত কি হয় যে মানুহৰ চয়েস থাকে ওকে and improve their lives আৰু human development কি হয় মেইন যেটো কনসেপ্ট হেতু কি হয় যে it is based on what people centric people are central to all development ইয়াতে কি কৰা যায় হিউম্যান ডেভেলপমেন্টত কি কৰা যায় যে সৰকাৰৰ যিবোৰ আঁচনি হয় সিদ্ধান্তসমূহ কিহৰ ওপৰত বেস কৰা যায় যে
পিপল ডেভেলপমেন্টৰ কাৰণে বা পিপল সেন্ট্ৰিক হয় according to মেহবুব উল হক সো এটো স্ট্যান্ডার্ড ডেফিনেশন হয় আমি লিখিব লাগিব তেতিয়াহে আমি মার্কস পাম ঠিক আছে আৰু অলৰেডি আমি যদি GS1 ৰ আপোনালোকে সিলেবাসখন চাই ডেভেলপমেন্টাল ইস্যু বুলি GS পেপাৰ 1 ত সোসাইটি লিখাই আছে ডেভেলপমেন্টাল ইস্যুস আপোনালোকে সিলেবাসখন চাব ডাইৰেক্টলি লিখা আছে তাৰ আন্ডাৰতে এই হিউম্যান ডেভেলপমেন্টটো আহিছে আৰু এটা কমন টার্ম হয় ঠিক আছে বুজি পাইছো গতিকে এটো আমি এক্সপেক্টেড এটা আমাৰ কি হয় টপিক হয় হিউম্যান ডেভেলপমেন্টটো সো হেতু কাৰণে আমি কি হ'ব লাগিব উই হ্যাভ টু ৰেডি টু ৰাইট what is human development কি হয় সেই বিষয়ে মই স্ট্যান্ডার্ড এটা যাতে মই লিখিব পাৰো ওকে সো এইখিনিতে মই এটা কথা আপোনালোকক কম যে এতিয়া আমি কি কৰিব লাগিব যে ফৰ মেইনস what we have to do বা জুনে নেক্সট টাইম মেইনস দিব বা জুনে প্ৰিপাৰেচন আৰম্ভ কৰিছে সো তেওঁলোকে যেহেতু ইন্টিগ্ৰেটেড এপ্ৰোচ লৈ পেলাই প্ৰিলিমছ আৰু মেইনছৰ কাৰণে পঢ়িব লাগিব সো মেইনছৰ সিলেবাসখন আপোনালোকে সকলোৱে ডাউনলোড কৰি লওক জুনে সেলফ স্টাডি কৰি আছে জুনে কোচিং কৰিব কাৰণে যাৰ সামৰ্থ্য নাই বা কৰিব পৰা নাই বা কৰিব বিচৰা নাই সময়ৰ অভাৱ বা বিভিন্ন কাৰণত জুনে কৰিব পৰা নাই জুনে সেলফ স্টাডি কৰি আছে তেওঁলোকৰ কাৰণে কৈ আছো যে GS 1 to 5 ৰ কাৰণে মই সিলেবাস এখন প্ৰিন্ট আউট উলিয়াই লম আৰু যিমানখিনি টাৰ্ম আছে সেই টাৰ্মবোৰৰ ওপৰত আমি কি কৰিব লাগিব যে আমি সকলোৱে টাৰ্মবোৰৰ প্ৰথমতে আমি ডেফিনেশনবোৰ আমি লিখিব লাগিব সাপোজ ইনক্লুসিভ ডেভেলপমেন্ট মানে কি হয় ওকে ডাইৰেক্টলি আপোনালোকে আনসাৰ ৰাইটিং কৰিব না যাব কাৰণ আপোনালোকৰ সেই টপিকবোৰৰ ওপৰত কি লাগিব যে এটা সাম্যক জ্ঞান লাগিব তেতিয়াহে আপোনালোকে আনসাৰ ৰাইটিং কৰিব পাৰিব আদাৰৱাইজ আনসাৰ ৰাইটিং কৰিব নোৱাৰে যদি টপিকটোৰ ওপৰত মোৰ নলেজ নাথাকে হিউম্যান ডেভেলপমেন্টৰ ওপৰত যদি মোৰ নলেজ নাথাকে হাউ আই উইল গোইং টু ৰাইট দিস আনসাৰ মই লিখিব নোৱাৰিম আনসাৰ ঠিক আছে সো হোৱাট উই হেভ টু ডু যে আমি কি কৰিব লাগিব প্ৰথমতে 5খন কপি ল'ব লাগিব ভাল কোৱালিটি আৰু প্ৰতিখন কপিতে মোৰ যিমানখিনি দিস ইজ মাই ৱে অফ প্ৰিপাৰেচন যে মই কেনেকৈ প্ৰিপাৰেচন কৰিছিলো উইদাউট কোচিং ঠিক আছে যে গোটেইখন GS পেপাৰ ওয়াইজত মই টপিকবোৰৰ ওপৰত আই হেভ টু মেক সাম নোটস যাতে মোৰ এটা সেলফ নোট এটা মই বনাব পাৰো টপিক ওয়াইজ ফৰ এক্সাম্পল ইনক্লুসিভ গ্ৰোথ মানে কি হয় ওমেন এম্পাৱাৰমেন্ট মানে কি হয় ঠিক আছে বিভিন্ন তেনেকৈ ইথিক্সৰ আমি টাৰ্মবোৰৰ ওপৰত কি কৰিব লাগিব যে সেই টাৰ্মবোৰৰ ওপৰত ইন্টিগ্ৰিটি মানে কি হয় ট্ৰান্সপাৰেন্সি মানে কি হয় ওকে সো প্ৰতিটো টাৰ্মৰ ওপৰত মই কি কৰিব আই হেভ টু মেক মাই ওন নোটস পেপাৰ ওয়াইজ ঠিক আছে তেতিয়া আমাৰ কি হ'ব যে এখিনি কৰোতে আমাক টাইম লাগিব অলপ এনেকুৱা নহয় যে বহুত সোনকালে হৈ যাব ইট উইল টেক টাইম বাট সেইখিনি টাইম আমি কোৱালিটি টাইম আমি ইনভেষ্টমেন্ট আমি কৰিবই লাগিব যাতে আমি নিজৰ এটা কি কৰিব পাৰো আমি হ্যান্ডৰিটেন নোটস এটা যাতে আমি বনাব পাৰো হেতু সব এটা ইম্পৰ্টেন্ট পইণ্ট হয় কোনোবাই হেতু ফলো কৰিব পাৰে কোনোবাই বেলেগৰ নোটসও পঢ়িব পাৰে ইটস আপ টু ইউ বাট হাউ আই এম প্ৰিপেয়াৰিং মই কেনেকৈ প্ৰিপেয়াৰ কৰো দিস ৱে ওকে সো নাও কাম টু দি কুৱেশ্যন যে কুৱেশ্যনটোলৈ আমি আকৌ ঘূৰি আহিছো উত্তৰটোত আমি ঘূৰি আহিছো যে কেনেকৈ পঢ়িম আমি এটা কেনেকৈ কৰিম এটো যে হিউম্যান ডেভেলপমেন্টৰ যেটো কনসেপ্ট হয় তাৰ মেইন ফোকাসটো কি হয় যে পিপল সেন্ট্ৰিক ওকে and it focuses on create conditions where people can live a meaningful life মানুহে যাতে কি কৰিব পাৰে এটা meaningful life কটাব পাৰে জিয়াব পাৰে বুজি পাইছো যাতে আমি এটা meaningful life কটাব পাৰো যত আমাৰ বহুতখিনি বেসিক এমিনিটিছৰ ওপৰত আমাৰ কি থাকিব চয়েসেস থাকিব এমপ্লয়মেন্ট এডুকেশন হেলথ ওকে তাৰ পিছত এতিয়া আহিলে এটো প্ৰথম পাৰ্টটো মই ইট ইজ around 40 wordsত মই কি কৰিলো যে এটো 40 wordsত আছে 40 wordsত মই কি কৰিলো মই হিউম্যান ডেভেলপমেন্টৰ ওপৰত লিখিলো 150 wordsত মই লিখিব লাগে তাৰ পিছত আহিম মই নেক্সট পাৰ্ট এটো মই কি কৰিব লাগিব এটো মই বক্সত ভৰাম এনেকে সাব হেডিং দিস ইজ দি সাব হেডিং for the next part for the second part প্ৰথম পাৰ্টটো লিখিলো now I am going to address the second part of the question কুৱেশ্যনটো মই সেকেন্ড পাৰ্ট এতিয়া মই হেডিং কৰিম এক্সামিনাৰ এটোৱে চাব যে যিমান কিটা পাৰ্ট খুদিছে গুটেই কিটা পাৰ্ট মই এড্ৰেছ কৰিছো নে নাই আৰু মই যে এড্ৰেছ কৰিছো হেতু মই কি কৰিব লাগিব আই হেভ টু হাইলাইট অলসো যদি হাইলাইট নকৰো তথাপিও এক্সামিনাৰ চকুত বস্তুটো নপঢ়িব আৰু এক্সামিনাৰ কষ্ট কৰি পেলাই আমাৰ আনসাৰটো নপঢ়ে মই তেখেতক আনসাৰটো পঢ়িবৰ কাৰণে সুবিধা কৰি দিব লাগিব তেতিয়া আনসাৰটো তেখেতে পঢ়ি চাব বুজি পাইছো ইমানখিনি একেবাৰে বেসিক কথা আমাৰ মনত ৰাখিব লাগিব যদি আমি বহুত ভালকে নজনা কুৱেশ্যন এটাও আমাৰ আহিছে আমি এটলিষ্ট যাতে সাব হেডিংটো যাতে মই কুৱেশ্যনত যেটো সাব হেডিং
কুৱেশ্যনৰ যিটো পাৰ্ট আহিছে সেই পাৰ্টটো যাতে মই সাব হেডিংটো লিখো সাব হেডিং লিখাটো বহুত বেছি ইম্পৰ্টেন্ট টু গেট দি মাৰ্কস ওকে সো এটো মই কি কৰিম যে ইন্ডিকেটৰ্স টু মেজাৰ দি হিউম্যান ডেভেলপমেন্ট এটা মোক ইন্ডিকেটৰৰ কথা খুদিছে মই ডাইৰেক্টলি ইন্ডিকেটৰ্স ওকে যদি আপোনালোকৰ ওয়াৰ্ড লিমিট বাহি গৈছে তেতিয়া এখিনি বাদ দি পেলাই অনলি ইন্ডিকেটৰো আপুনি ৰাখিব পাৰে ইটস আপ টু ইউ যে শৰ্ট কে মই লিখিব লাগে ইন্ডিকেটৰ্স সো ইন্ডিকেটৰ্স বিচাৰিছে ইন্ডিকেটৰ্স এই তেতিয়া আপুনি 4-5 ওয়াৰ্ডস ইয়াটো কমাই দিব পাৰিব ঠিক আছে ইন্ডিকেটৰ্স বুলি কৈ পেলাই আমি কি কৰিম যে একিটা লিখিম সো প্ৰথমতে এটা লাইন লিখিম যে হিউম্যান ডেভেলপমেন্টটো আমাৰ কেনেকে কোনে মেজাৰ কৰে বা ইউএনডিপি বা ইউজিং হিউম্যান ডেভেলপমেন্ট ইনডেক্স এটা এইচডিআই বুলি লিখিলে হ'ল আমি হিউম্যান ডেভেলপমেন্ট ইনডেক্স লিখিবলৈ গলে আকৌ মোৰ তিনটা ওয়াৰ্ড বাহি যাব ম্যাক্সিমাম ইনফৰমেশন দিম মই আমি কি চেষ্টা কৰিব লাগিব যে আমি যাতে ম্যাক্সিমাম আমি যাতে কি দিব পাৰো ইনফৰমেশন দিব পাৰো ম্যাক্সিমাম ইনফৰমেশন ইন মাই লিমিটেড স্পেস ইন মাই লিমিটেড টাইম হেতু কথা মন ৰাখিব যে ম্যাক্সিমাম ইনফৰমেশন ইন লিমিটেড স্পেস এটা কি আছে আমাৰ সেই ইন্ডিকেটৰ কিটা সো এসডিআই ইন্ডিকেটৰ কিটা আমি জানো সকলোৱে এটা হেলথ এডুকেশন এন্ড স্ট্যান্ডার্ড অফ লিভিং একিটা মই লিখি দিলু ইয়াতে সো হেলথ টু কি হয় লাইফ এক্সপেক্টেন্সি এট বার্থ এটো মই লিখিব লাগিব দেন এডুকেশন mean years of schooling or expected year of schooling okay then standard of living measured by GNI gross national income per capita okay ekita ami ki korilu je indicators kita likhilu so second part to mu yate ki hoy gol this is my second part buji paisu okay so yate mu ki hoy gol je second part to more address hoy gol the second part this is my first part the paper likhile to okoman etu apnaloke paragraph koribo lagibo etu ঠিক আছে so second part this is my first part this is the second part first part so ekhini kote I think more first page to complete hoy jabo so first page complete hoy gol etia more next page ot ahi jam so iar pora moi hopefully amar ki hobo je next page ot ami ahim sage maybe second page ot ahim so second page ot ki ahibo je mu conclusion o thakibo likhibole aru mu ki thakibo je third part to okay a third part to moi ki kobole address kobo laibo to what extent do you think these indicators can contribute to an inclusive measure of human development so moi tenake ki korilu moi etia second page ot goi pela I will give this heading moi heading to dim extent of contribution to an inclusive measure kot সফল হৈছে kot বিফল হৈছে এটো আপোনালোকে এনেকে নিলিখি পেলাই you can also write মই যদি দেখাই দিও আপোনালোকে এটো চাৰ্ট ফৰ্মেটটো লিখিব পাৰিব এনেকে এটো আপোনালোকে এই ধৰণৰ লিখিব পাৰিব যে সাকসেস এন্ড ফেইলিউৰ এনেকে কৈ পেলাই এটো ইয়াতে লিখিব যে কোড সাকসেস হৈছে এটো ইটস আপ টু ইউ এন্ড ফেইল কোড হৈছে এনেকে কৈ পেলাই আপোনালোকে চাৰ্ট ফৰ্মেটটো আপোনালোকে পইণ্ট 1 পইণ্ট 2 কৈ পেলাই ইয়াত এটো কি কৰিব পাৰিব লিখিব পাৰিব সো এনেকেও লিখিব পাৰে সেকেন্ড থাৰ্ড পাৰ্টটো এনেকৈ লিখিব যে এই ইন্ডিকেটৰ বু কোড সাকসেস হৈছে আমাৰ আৰু কোড ফেইল হৈছে সাকসেস এন্ড ফেইল কথাটো হেতুৱে খুদিছে মোক okay so now where they succeed in promoting inclusivity so yate word limit to bahi goise moi eta line likhibo loga ase tate jodi moi enake likho success and fail word mu komi jabo yate ঠিক আছে so it's up to you যে মই presentation to কেনেকৈ কৰিম হেতু সবতকে বেছি ইম্পৰ্টেন্ট যে how I will do my presentation in my paper আৰু তাৰ কাৰণে আমাক কি লাগিব we need what the writing practice to কৰিলে হে presentation to সেই সময়ত আমাৰ মনলৈ আহিব যে মই চাৰ্ট বনাও নে এনেকে লিখো সো এনেকে কৰিলে আমাৰ কি হ'ব ওয়াৰ্ড বু অলপ কমি যাব এটা কোড সফল হৈছে so because of this কি হৈছে যে আমাৰ human capital form হৈছে it forces government to invest in human capital for example আমি যদি কওঁ যে India rises SDI value 0.685 human development index or আমাৰ যেটো value to আমাৰ rise হৈছে because of এই indicators বোৰ কাৰণে কাৰণ এই indicators বোৰ কাৰণে কি কৰিছে যে health education বা আমাৰ standard of living or কাৰণে কি হৈছে যে এই indicator বোৰ ওপৰত থকা কাৰণে চৰকাৰে কি কৈছে healthত বেছিকে ইনভেষ্টমেন্ট কৰিছে এডুকেশনত বিভিন্ন ধৰণে তেওঁলোকে ইনভেষ্টমেন্ট কৰিছে চৰকাৰে হয়নে নহয় সেই কাৰণে কি হৈছে আমাৰ হিউম্যান ডেভেলপমেন্ট আমাৰ যেটো ইনডেক্স তাত আমাৰ ৰাইজ হৈছে হেতু পইণ্ট আপোনালোকে তেনেকে লিখিলে ঠিক আছে নেক্সট আহিলে যে
targeting multidisciplinary multidimensional deprivation. Okay, so Niti Ayogor mote Niti Ayogor eta report eta aisile je national MPI multidimensional poverty index that ki hoise je amar 135 million people ok ami poverty por ami ki kobole সক্ষম হৈছো etu eta important data hoy je ami manuhok ki kobo সক্ষম হৈছে 135 million manuhok ami poverty por ami uthabor karone ami সক্ষম হৈছো to uplift people from the poverty. Okay, according to Niti Ayog he ami e saw etu moi highlight kora ase 135 million people ok ami etu samoyat. Okay, এই টাইমলাইন টুত আমি কি কো সক্ষম হৈছো যে 5 বছৰত আমি পভাৰ্টি পৰা আপলিফ্ট কৰিব কাৰণে সক্ষম হৈছো because of this indicators কাৰণ এই ইন্ডিকেটৰ বোৰে আমাক কি কৰিছে যে গভৰ্নমেন্টক বিভিন্ন যিবোৰ আমাৰ বেসিক কমিউনিটিজ আছে হেলথ এডুকেশন বা আদাৰ সেক্টৰবোৰত ইনভেস্ট কৰিবৰ কাৰণে হিউম্যান ক্যাপিটাল বনাবৰ কাৰণে চৰকাৰক কি কৰিছে বাধ্য কৰাইছে ফোৰ্স কৰিছে হয়নে আমি লিখিব পাৰিম ধুনিয়াকে সো প্ৰেজেন্টেশনটো ডিপেন্ড কৰিব যে আপুনি এনেকে লিখে নে এনেকে লিখে যত আপোনাৰ ওয়ার্ড লিমিটটো কম হ'ব সেই মতে আমি কৰিব লাগিব ঠিক আছে তাৰ কাৰণে প্ৰেক্টিস কৰিব লাগিব অনলি ইউ হ্যাভ টু প্ৰেক্টিস তাৰ পিছত আমি কম যে কোট সৰকাৰ আমাৰ কি হৈছে যে এইবোৰৰ কাৰণে কোট আমাৰ ফেইল কৰিছে লিমিটেশনস বা ফেইলৰ যি মন যায় যিটো ওয়ার্ড মন যায় আপুনি লিখিব পাৰে চাৰ্ট ফৰমেটত লিখিব পাৰে তো সাকসেস সো ইয়াতে মই দেখাইছিলো অলপ আগতে সো ইয়াতে মই কি দেখাইছি যে কোট সাকসেস হৈছে আৰু ইয়াতে কি লিখিব পাৰে আপুনি লিমিটেশন লিখিব পাৰে লিমিটেশন ওকে সো এনেকে কৈ আপুনি পইণ্ট 1 পইণ্ট 2 কৈ আপুনি লিখিব পাৰিব সো এনেকে আমাৰ কি হ'ব যে আমাৰ সেকেন্ড পেজ জৰ 2/3 কমপ্লিট হৈ যাব যেতিয়া আমি এই চাৰ্টখন বনাম এইখিনি কন্টেন্ট লৈ পেলাই ঠিক আছে সো কোড ফেইল হৈছে সৰকাৰ আমাৰ এই ইন্ডিকেটৰস বু কোড ফেইল হৈছে সো ইনইকুয়ালিটি ৰিডিউস কৰাত কি হৈছে আমাৰ এই ইন্ডিকেটৰ বু ইমান বেছি সফল হোৱা নাই in reduction of inequality in our country these indicators are not so successful ইমান বেছি successful হ'ব পৰা নাই ওকে তাতে আমি এটা ডাটা দিয়া আছে এটো আপোনালোকে পৰীক্ষাত লিখিব পাৰিব তাৰ উপৰি আমাৰ জেন্ডাৰ ডিসপ্যাৰিটি আছে আমাৰ লেবাৰ ফোর্স পাৰ্টিসিপেশন ৰেট এটো আপোনালোকে লিখিব পাৰে লেবাৰ ফোর্স পাৰ্টিসিপেশন ৰেটটো আমাৰ কি হয় is very low women labor force participation কিমান হয় women labor force participation is 40% okay সেই ডাটাটো আপোনালোকে লিখিব পাৰিব labor force participation is very less okay এই ইন্ডিকেটৰবোৰ তাত কি হ'ব না সফল হ'ব পৰা নাই লিমিটেশন আহি পৰিছে সো হেতু আপোনালোকে ইয়াত লিখিব পাৰিব ঠিক আছে তাৰ পিছত আমি কি লিখিব পাৰিম যে আমাৰ কি হৈছে যে আমাৰ কোয়ান্টিটিটো বাঢ়িছে বাট কোৱালিটিটো আমি দিব পৰা নাই the index count the quantity of schooling and life but completely ignore the quality according to this Pratham's ASER reports okay annual status of education report যে আমাৰ quantity of schools বাঢ়িছে quantity of enrollment of students in schools বাঢ়িছে but quality টো আমাৰ কি হৈছে আমাৰ আমি attain কৰিব পৰা নাই so here the limitation the quality education লিখিব পাৰে quality education বুলি আপোনালোকে লিখিব পাৰে quality education আমি achieve কৰাত আমি সফল হোৱা নাই তেনেকৈ যিমান হ'ব লাগিছিল ঠিক আছে so very important point এইবোৰ বহুত বেছি আমি কি কৰিব নালাগে মুখস্থ কৰিব লগা কথা একেবাৰে নাই আমিও জানো যে কোৱালিটিটো আমি ইমান বেছি achieve কৰিব পৰা নাই স্কুল এডুকেশনত ওকে তাৰ কাৰণে আমি আৰু কি কৰিব লাগিব আৰু এগ্ৰেছিভলি সৰকাৰে কি কৰিব লাগিব বা বিভিন্ন যিবোৰ আমাৰ ইমপ্লিমেন্টিং এজেন্সি আছে বিভিন্ন সৰকাৰ বিভাগসমূহ সেই সময় কি কৰিব লাগিব আমি আৰু এগ্ৰেছিভলি আমি কাম কৰিব লাগিব যে আমি আৰু যাতে কোৱালিটি এডুকেশন কোৱালিটি হেলথ কেয়াৰ এইবোৰ যাতে আমি সুবিধাবোৰ যাতে আমি কি কৰিব পাৰো আমি প্ৰদান কৰিব পাৰো হয়নে নহয় সো হেতু আপোনালোকে নিজৰ ফালৰ পৰা লিখিব পাৰিব কনক্লুজনত সো কনক্লুজনটো ইয়াতে মই যেটো কনক্লুজন লিখিছো হেতুৱে যে লিখিব লাগিব তেনেকুৱা কোনো কথা নাই you can write your own conclusion আপোনালোকে আপোনালোকৰ নিজৰ কনক্লুজন লিখিব পাৰিব but it must be optimistic and futuristic
আপোনাৰ কনক্লুজনটো অপটিমিষ্টিকৰ লগতে ফিউচাৰিষ্টিক হ'ব লাগিব আৰু ভিজনেৰী হ'ব লাগিব দ্যাটছ অল সো এটো কনক্লুজনটো মই এটা লিখি দিছো বাট তথাপি your conclusion যি হক লাগিলে whether you are writing essay or any other answer সদায় কনক্লুজনটো আমাৰ কি হ'ব লাগিব কনক্লুজনটো কি হ'ব লাগিব এই কথাটো মনত ৰাখিব when you are writing a conclusion okay it must be what optimistic হ'ব লাগিব সদায় optimistic হ'ব লাগিব it must be futuristic হ'ব লাগিব যে ভৱিষ্যতলৈ বা আগলৈ আমাৰ সম্ভাৱনা আছে তেনেকুৱা ধৰণৰ হ'ব লাগিব আৰু লগতে কি হ'ব লাগিব it is a visionary so what we need a visionary bureaucrats visionary leaders yes or no গতিকে মই যদি এজন bureaucrats হ'ব গৈ আছো গতিকে মোৰ এটা কি থাকিব লাগিব vision থাকিব লাগিব that where I want to see my state my country yes or no আৰু সেই ভিজনটো আপোনাৰ কি হ'ব লাগিব আপোনাৰ আনসাৰ ৰাইটিংত ৰিফ্লেক্ট হ'ব লাগিব বুজি পাইছে গতিকে অলৱেজ ৰিমেম্বাৰ ওয়ান থাম্ব ৰুল while writing conclusion টো যেতিয়া লিখিব সদায় এটা কথা চাব যে আপোনাৰ যাতে আনসাৰটো কি হয় কনক্লুজনটো বা আনসাৰটো আমাৰ সদায় অপটিমিষ্টিক ফিউচাৰিষ্টিক বা আমাৰ ভিজনেৰী যাতে আপুনি এটা কনক্লুজনে হওক বা আনসাৰটো আপুনি লিখিব পাৰে আৰু কনক্লুজনটো সদায় এইকিটা পইণ্টত মনত ৰাখিব ওকে আৰু যিমান পাৰ আমি সাস্টেইনেবল ডেভেলপমেন্ট গোলবোৰ আমি ইয়াৰ লগত কি কৰিব লাগিব আমি সংলগ্ন কৰিব লাগিব কনক্লুজনত ঠিক আছে সো ইয়াতে যেটো কনক্লুজন লিখা গৈছে চাব যে এটো এটা মডেল আনসাৰ ঠিক আছে aligning national policies with sustainable development goals especially SDG 10 reduce inequality and SDG 5 gender equality is crucial to ensure that developments leaves no one behind okay যাতে কোনো আমাৰ পাছ পৰি না যায় তাৰ কাৰণে আমি কি কৰিব লাগিব যে আমি SDG 10 আৰু SDG 5 ৰ ওপৰত আমি ফোকাস কৰিব লাগিব সো এটা হিউম্যান ডেভেলপমেন্টৰ ওপৰত আহিলে আপোনালোকে কিহৰ ওপৰত লিখিব পাবে SDG 5 and SDG 10 টো আপোনালোকে মনত ৰাখিব লাগিব আৰু সাস্টেইনেবল ডেভেলপমেন্ট গোল গুটেই কিটা ভালকে মনত ৰাখি থব প্ৰেক্টিস কৰিব যে কোনটো সাস্টেইনেবল গোলছ মই কেনেকে কোট এডুকেশনত কি ইউজ কৰিম ক্লাইমেটৰ ওপৰত আহিলে কি ইউজ কৰিম আনএমপ্লয়মেন্টৰ ওপৰত আহিলে কি কৰিম সাস্টেইনেবল ডেভেলপমেন্টৰ ওপৰত আহিলে কি লিখিম ওকে সো হেবোৰ আপোনালোকে নিজে ভাগ কৰি লব যে কোনটো সাস্টেইনেবল ডেভেলপমেন্ট গোল মই কোনটো সেক্টৰত লিখিম যিমানে আপুনি ইন্টিগ্ৰেট কৰিব পাৰিব আপোনাৰ আনসাৰটো সিমানে বেছি ভাল হ'ব আৰু সাস্টেইনেবল ডেভেলপমেন্ট গোলটো আপুনি অকল লিখিলে নহব দেই এটো দেখাব পাৰিব লাগিব যে আপুনি লিখিছে SDG ওকে ইয়াতে সাস্টেইনেবল ডেভেলপমেন্ট গোল এনেকে লিখা গৈছে বাট ইউ ক্যান রাইট SDG 10 লিখি দিব পাৰে ডাইৰেক্টলি নো ইছ্যু ইমানখিনি লিখিব দৰকাৰ নাই সাস্টেইনেবল ডেভেলপমেন্ট SDG 10 SDG 5 এনেকৈ লিখিব পাৰে তেতিয়া আপোনাৰ word limit to কমি যাব ঠিক আছে so this is the answer okay কাৰবাৰ যদি কিবা খুদিব লগা আছে আপোনালোকে কমেন্ট বক্সত খুদিব পাৰে so next again another announcement from our side that mains answer writing program এটা আমাৰ already আমাৰ start হৈ আছে আপোনালোকে যদি জয়েন কৰিব বিচাৰে যত আমি নিজে চেক কৰিম কপি okay so Advait IAS Academy যি সকলে মাল্টিপল টাইমস ইন্টাৰভিউ এপিয়াৰ কৰিছে তেওঁলোকে আপোনালোকক কপি চেক কৰিব তেওঁলোকে আপোনালোকক কি কৰিব যে চেক কৰি পেলাই আপোনালোকক কোট লুফুলস আছে ফিডব্যাক দিব ঠিক আছে so if you interested you may join us okay so এটো এটা ইম্পৰ্টেন্ট কথা যে সক মেইনস টু সবতকে বেছি ইম্পৰ্টেন্ট কিয় ইম্পৰ্টেন্ট হয় কাৰণ ইয়ে আমাৰ গুটে ৰিজাল্টটো আল্টিমেট ৰিজাল্টটো আমাৰ আহিব গতিকে মেইনসৰ ৰাইট গাইডেন্স ইজ নিড অফ দি আৱাৰ যে প্ৰকৃততে আনসাৰটো কেনেকে লিখিব লাগে সো চাও এটা কথা মই কম যে এটা আনসাৰৰ কেবাটাও কি থাকিব পাৰে বিভিন্ন জনে বিভিন্ন ধৰণে লিখিব পাৰে বাট যেটো মেইন থিম হেখিনি কিন্তু অলমোস্ট সেম থাকে হেতু কথা মাইন্ড কৰিব এটা মই যেটো কোৱেশ্চনটো ডিসকাশন কৰিলো দিস ইজ মাই মডেল আনসাৰ ঠিক আছে বেলেগ এজনে হয়তো বেলেগকে দেখাব পাৰে বেলেগকে লিখিব পাৰে কনক্লুজনটো বেলেগ হ'ব পাৰে ইন্ট্ৰোডাকশনটো বেলেগকে লিখিব পাৰে বুজি পাইছো বাট মেইন থিমটো কি হ'ব আমাৰ অলমোস্ট সেম হ'ব লাগিব দেন only you will get marks okay
সো ইমানখিনি আছিলে আজিৰ কাৰণে আমাৰ আকৌ মই ভাবো যে আকৌ এটা নেক্সট ক্লাছত আমি আকৌ এনেকে কোৱেশ্চনছ লৈ আহিম আৰু কালি কোৱাৰ দৰে আজি ক্লাছৰ পাছত আফটাৰ দি ক্লাছ ইউ উইল ফাইণ্ড আৱাৰ কণ্টেণ্ট আমাৰ কণ্টেণ্টটো আপোনালোকে ইউটিউবত আমাৰ এপত পাই যাব ইট ইজ এভেইলেবল ইন আৱাৰ এপ ফ্ৰী মেটেৰিয়েলত যাব ফ্ৰী মেটেৰিয়েল ওকে তাতে ক্লিক কৰিব ফ্ৰী মেটেৰিয়েলত ক্লিক কৰাৰ পিছত ইউ ফাইণ্ড দি ইউটিউব ক্লাसेस বুলি পাব তাৰ পিছত আপোনালোকে ইয়াতে মেইনছ আনসাৰ ৰাইটিং বুলি থাকে মেইনছ আনসাৰ ৰাইটিং বুলি থাকিব সো ইয়াতে আজি 2 নম্বৰ ক্লাছ আছে আজি কন্টেন্টটো পাব কালিটো অলৰেডি আপলোড কৰা গৈছে কালিটো পাই যাব ঠিক আছে থ্যাংক ইউ এভৰিওয়ান ফৰ জয়নিং দি ক্লাছ উই উইল মিট in another class okay in some other day thank you for joining কাৰবাৰ যদি কিবা সুধিব লগা আছে আপোনালোকে সুধিব পাৰিব সো অসমীয়া আৰু ইংৰাজী দুটা মাধ্যমতে আছে আপোনালোকে চাই লব পাৰিব okay content to pdf is available on our app okay কোনোবাই সুধিছে স্যাৰ সাবজেক্ট ওয়াইজ চোৱা ভাল হ'ব নে PYQ ওয়াইজ সাবজেক্ট ওয়াইজ চোৱা ভাল হ'ব ঠিক আছে সোসাইটি বুলে কেনেকুৱা কোৱেশ্চন আহিছে বুজি পাইছে হেতু মই কৈছো যে সোসাইটি কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে ওকে দেন ইন্ডিয়ান হিষ্ট্ৰি কেনেকুৱা কোৱেশ্চন আহিছে ওকে বা ডিজাস্টাৰ মেনেজমেন্টৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে আৰ্ট এণ্ড কালচাৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে সো ইউ হেভ টু গো থ্ৰু দি সাবজেক্ট ওয়াইজ ওকে PYQ বোৰ আমি সাবজেক্ট ওয়াইজ চাব লাগিব এনেকুৱা নহয় যে আজি ডিজাস্টাৰ মেনেজমেন্ট পঢ়িলো কাইলে বুলে আইআৰ পঢ়িলো পৰহিলে এনেকে ৰেন্ডমলি পঢ়িলে মই ভাবো যে অসুবিধা হ'ব পাৰে দিস মাই পারসেপশন আই মে বি ৰং ওকে ইয়াতে তেনেকুৱা কোনো হাৰ্ড এণ্ড ফাষ্ট ৰুল নাই যে এই মতে কৰিলে আপোনাৰ সাকসেস হ'ব বাট ইটস আপ টু ইউ যি বস্তুতে আপোনাক সুট কৰে আপুনি তেনেকে আপুনি আগবাঢ়িব কোনোবা ষ্টুডেন্টে কি হয় যে একেটা সাবজেক্ট 4 দিন 5 দিন পঢ়ি আমনি পায় বেলেগ বেলেগ পঢ়ি ভাল পায় ইটস আপ টু ইউ ঠিক আছে থ্যাংক ইউ ফৰ জয়নিং থ্যাংক ইউ